হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ GNRC Medishop Recruitment 2026 Private Job in Assam 2026 Online Apply। তো GNRC Medishopৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। আপোনালোকে যদি আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জ্যোতি ফাৰ্মাচিউটিকেল ৰিক্ৰুইটমেণ্ট 2026। ইয়াতে পোষ্ট মুকলি কৰা হৈছে এপ্লিকেশ্যন চিফৰ বিভাগত। টোটেল এটা পোষ্ট মুকলি কৰা হৈছে। এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক চেলাৰীটো দিয়া হ'ব 20ৰ পৰা 40,000 টকা প্ৰতিমাহে দৰমহা। এটা যথেষ্ট পৰিমাণৰ ভাল চেলাৰী আপোনালোকে পাই যাব। প্লাছ ইনচেন্টিভ দিয়া হ'ব ডিপেণ্ডিং আপন পাৰফৰ্মেন্স। তো আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি, কামৰ পাৰফৰ্মেন্সৰ ওপৰত ভিত্তি কৰি এটা ভাল ইনচেন্টিভ দিয়া হ'ব। এজ লিমিট নট মোৰ দেন 35 ইয়াৰ্ছ। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে। তো যিসকলে গ্ৰেজুৱেট কৰিলে তো তেওঁলোকে যদি আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব এপ্লিকেশ্যন চিফ ইন এনি হোটেল ৰেষ্টুৰেণ্ট উইথ এক্সপিৰিয়েঞ্চ ইন চেলছ এণ্ড মাৰ্কেটিং। তো চেলছ আৰু মাৰ্কেটিঙৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। জব লোকেশ্যনটো হৈছে গুৱাহাটী, অসম। এপ্লিকেশ্যন ফিজ নীল। এই পোষ্টটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। তো যিসকল ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হৈছে জুনৰ 14 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এটা NGO ফালৰ পৰা। মেইল কাউন্সিলৰ বিভাগত পোষ্টটো মুকলি কৰিছে। ৰিকুৱাৰমেণ্টৰ কাৰণে MA চাইক'লজি অৰ MSW। তো চাইক'লজিত MA কৰা কেণ্ডিডেট বিচাৰিছে। লগতে যিসকলে MSW কৰিলে তো তেওঁলোকে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু দুটাকৈ কণ্টেক্ট নম্বৰ দিয়া হৈছে। এই পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে 9864174510 আনটো হৈছে 8473006070। এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হৈছে জুনৰ 11 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নেটিভ হিমালয়ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। পোষ্টটো মুকলি কৰা হৈছে চেলছ পাৰ্চনৰ বিভাগত। আয়ুৰ্বেদিক প্ৰডাক্টছ চেল কৰিবৰ কাৰণে চেলছ পাৰ্চনৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে। ৰিকুৱাৰমেণ্টৰ কাৰণে মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব চেলিং আয়ুৰ্বেদিক প্ৰডাক্ট ইন নৰ্থ ইষ্ট ইণ্ডিয়া। তো নৰ্থ ইষ্টৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে আৰু নৰ্থ ইষ্টত 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব মিনিমাম নৰ্থ ইষ্টত আয়ুৰ্বেদিক প্ৰডাক্ট চেলিং কৰা। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 12 জুনলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউৰ নামত ধন দাবী কৰা হয় 1 টকাও পে' নকৰিব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে
নেটিভ হিমালয়ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত ৰিক্ৰুটমেণ্টৰ কাৰণে এক্সপিৰিয়েন্স বিচাৰিছে securing a order for state central government thought GM government marketplace তো পোষ্টৰ কাৰণে যিসকলে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকৰ অৰ্ডাৰ ফ্ৰম ষ্টেট বা চেন্ট্ৰেল গভৰ্ণমেণ্টৰ মাৰ্কেটপ্লেছৰ ওপৰত এক্সপিৰিয়েন্স থাকিব লাগিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 11 তাৰিখলৈকে পোষ্ট যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্ট মুকলি কৰিছে GNRC Medishop Recruitment 2026 GNRC Medishopৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ফাৰ্মাচিষ্টৰ বিভাগত টোটেল এটা পোষ্ট মুকলি কৰা হৈছে হেভ এণ্ড ৰেজিষ্ট্ৰেচন তো আপোনালোকে ফাৰ্মাচিষ্টৰ ৰেজিষ্ট্ৰেচন কৰা কেণ্ডিডেট হ'ব লাগিব যিসকলে ফাৰ্মাচিষ্ট পঢ়িলে তো তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা বি ফাৰ্ম আৰু ডি ফাৰ্ম বিচৰা হৈছে শিফটটো হৈছে ডে শিফটত আপোনালোকে জবটো কৰিব পাৰিব লোকেশন হৈছে মাজুলী লোকেশনত এই পোষ্টটো মুকলি কৰিছে আৰু এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 12000 টকা তো প্ৰতি মাহে আপোনালোকে 12000 টকাকৈ স্যালাৰি পাই যাব যিসকল মাজুলী বাহি বা যিসকল মাজুলীৰ পৰা এই ভিডিওটো চাই আছে তেওঁলোকে যদি আগ্ৰহী হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে মিনিমাম 1 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব ফাৰ্মাসি মেডিকেল ষ্টৰ উইল বি প্ৰিপেয়াৰ্ড তো যিসকলৰ ফাৰ্মাসি বা মেডিকেল ষ্টৰত কাম কৰা 1 বছৰ মিনিমাম এক্সপিৰিয়েন্স আছে তেওঁলোকে যদি জবটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ লগতে প্ৰিফাৰেন্স পাই যাব উইল বি গিভেন টু এপ্লিকেন্ট ফ্ৰম মাজুলী এণ্ড নিয়াৰবাই লোকেশন মাজুলী সকল লগতে মাজুলী ওচৰে পাজৰে থকা যিসকল কেণ্ডিডেট তেওঁলোকে যদি এই জবটোৰ কাৰণে আবেদন কৰে তেওঁলোকেও প্ৰিফাৰেন্স পাই যাব should be professional disciplined and committed to delivering excellent customer service must possess sound knowledge of medicine composition generic medicine substances alternatives and pharmaceutical product তো যিসকল pharmaceutical product generic medicine লগতে ইয়াৰ মানে ফাৰ্মাসিত যিসমূহ মেডিচিন থাকে তো সেই মেডিচিন সমূহৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব এক্সপিৰিয়েন্স ইন ফাৰ্মাসি বিলিং সফটওয়্যাৰ এণ্ড কম্পিউটাৰাইজড বিলিং সিস্টেম উইল বি এন এডেড এডভান্টেজ ইয়াৰ লগতে এক্সপিৰিয়েন্স বিচৰা হৈছে ফাৰ্মাসি বিলিং সফটওয়্যাৰৰ ওপৰত কম্পিউটাৰাইজড বিলিং সিস্টেমৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশ্যন ইন্টাৰপাৰ্সনেল এণ্ড কাস্টমাৰ হেণ্ডলিং স্কিল আৰ এসেনশিয়েল তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে তো যিসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব জব ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে গোটেইখিনি ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আপোনালোকে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে ষ্টৰ মেনেজাৰৰ বিভাগত এটা পোষ্ট ডে শিফটত আপোনালোকে জবটো কৰিব পাৰিব মাজুলী লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে আৰু এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 12000 টকা ইয়াৰ কাৰণে এলিজিবিলিটি বিচাৰিছে মিনিমাম 1 পৰা 2 বছৰ ৰিটেল ফাৰ্মাসি এফএমচিজি গ্ৰোচাৰী অৰ সুপাৰমাৰ্কেট অপাৰেচনৰ ওপৰত 1 পৰা 2 বছৰ মিনিমাম এক্সপিৰিয়েন্স থাকিব লাগিব ইয়াৰ লগতে সাউন্ড নলেজ অৰ ৰিটেল ষ্টৰ অপাৰেচন ইনভেন্টৰী মেনেজমেন্ট কাস্টমাৰ সাৰ্ভিস এণ্ড ক্ৰীম হেণ্ডলিং বিচৰা হৈছে experience in managing pharmacy and non-pharmacy retail operation will be an added advantage proficient in retail billing software inventory management system and Microsoft Office application strong leadership communication problem solving and decision making skill ability to work under pressure and achieve sales operational and profitable targets must be disciplined, customer focused and capable of leading a team effectively. তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে সেকেন্ড পোষ্টৰ কাৰণে ইয়াৰ লগতে জব ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে ভালদৰে বা পঢ়ি চাই ল'ব যদি আপোনালোকে এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব
এপ্লিকেশ্যন ফিজ নীল। এই পোষ্ট দুইটা আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। তো যিসকল এলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু যেতিয়া আপোনালোকে এই মেইলটোত বায়োডাটা বা CV সেন্ড কৰিব, সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। হোৱাটছআপ নম্বৰ দিয়া হৈছে 9707025821। এই নম্বৰটোত হোৱাটছআপৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা CVখন সেন্ড কৰিও পোষ্ট দুইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 14 জুনলৈকে। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। আৰু এটা নোট দিয়া হৈছে অনলি শৰ্ট লিষ্ট কেণ্ডিডেট উইল বি কণ্টেক্টেড। তো শৰ্ট লিষ্টত যিসকলৰ নাম আহিব তেওঁলোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। আৰু যদি আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মাতে, ইণ্টাৰভিউটো ধুনীয়াকৈ দি আহিব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে এই পোষ্টকেইটা আপোনালোকে কৰি থাকিব পাৰিব। সো বন্ধু বান্ধৱীসকল, এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব। ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব। আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আমাৰ চেনেলৰ এনেধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে। আজিলৈ পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ।